কুয়েটৰ মেংগাপ চহৰত ভয়ংকৰ অগ্নিকাণ্ডত 42 ভাৰতীয়ৰ করুণ মৃত্যু। অগ্নিকাণ্ডত জীৱন্তে অগ্নিদগ্ধ হৈ মৃত্যু হৈছে মুঠ 49 জন লোকৰ। নিহত ভাৰতীয়সকলৰ অধিকাংশকে চিনাক্ত কৰা হৈছে, কিন্তু কেইগৰাকী মানুহক চিনাক্ত কৰিব পৰা অৱস্থাতেই নাই। কুৱেটৰ মেংগাপ চহৰত এটা ছয়মহলীয়া অট্টালিকাত বুধবাৰে সংঘটিত হৈছিল এই বৃহৎ অগ্নিকাণ্ড। গোটাখনে যমৰ ৰূপ ধাৰণ কৰি যেন আহিছিল অট্টালিকাটোলৈ। পুৱতি নিশা নিদ্ৰামগ্ন অৱস্থাত থকাৰ সময়তে হৈছিল অগ্নিকাণ্ড। জানিব পৰা মতে পাকঘৰৰ চিলিণ্ডাৰৰ পৰাই হৈছিল জুইৰ সূত্ৰপাত। অট্টালিকাটোত বাস কৰিছিল 160 জন বিদেশী শ্ৰমিক। 49 জনৰ মৃত্যুৰ লগতে 50 জনৰো অধিক লোক আহত হোৱা বুলি জানিব পৰা হৈছে। এই খবৰ পোৱা মাত্ৰকে মোদী চৰকাৰ একচনত নামি পৰে। বিদেশ মন্ত্ৰালয়ে তৎপৰতাৰে নিহত আৰু আহত ভাৰতীয়সকলৰ বুজ লৈ প্ৰয়োজনীয় কাৰ্য সম্পাদন কৰে। বৃহস্পতিবাৰে কুৱেইটত উপস্থিত হয় বিদেশ মন্ত্ৰালয়ৰ ৰাজ্যিক মন্ত্ৰী কে ভি সিং। সিঙে কুৱেইটৰ বিদেশ মন্ত্ৰীক সাক্ষাৎ কৰি ঘটনাৰ বুজ লয়। কে ভি সিঙে চিকিৎসালয়লৈ গৈ আহত ভাৰতীয়সকলক সাক্ষাৎ কৰি স্বাস্থ্যৰ বুজ লয়। আটাইকেইজন আহত লোক সুৰক্ষিত বুলি জনায় সিঙে। ইয়াৰ পূৰ্বে বিদেশ মন্ত্ৰী এছ জয়শংকৰে টেলিফোনযোগে কুৱেইটৰ বিদেশ মন্ত্ৰীৰ সৈতে কথা পাতি ঘটনাৰ বুজ লয়। মৃতকৰ নশ্বৰ দেহ ভাৰতলৈ প্ৰেৰণৰ বাবে যাৱতীয় ব্যৱস্থা কৰিবলৈ অনুৰোধ জনায় বিদেশ মন্ত্ৰী জয়শংকৰে। প্ৰধানমন্ত্ৰীয়ে বুধবাৰে নিশাই কুৱেইটৰ অগ্নিকাণ্ডক লৈ জৰুৰী বৈঠকৰ আয়োজন কৰে। উল্লেখযোগ্য যে নিহত 42 গৰাকী ভাৰতীয়ৰ অধিকাংশই কেৰালা ৰাজ্যৰ। জানিব পৰা মতে 24 গৰাকী মৃতক কেৰালা ৰাজ্যৰ। নিহতসকলৰ নিকট আত্মীয়লৈ কেৰালা চৰকাৰে ঘোষণা কৰিছে 5 লাখকৈ টকা। আনহাতে 2 গৰাকী ব্যৱসায়ীয়েও মৃতকৰ পৰিয়াললৈ ক্ৰমে 5 লাখ আৰু 2 লাখ টকাৰ সাহায্য ঘোষণা কৰিছে। প্ৰধানমন্ত্ৰীৰ সাহায্য পুঁজিৰ পৰাও প্ৰধানমন্ত্ৰীয়ে প্ৰতিগৰাকী মৃতকৰ পৰিয়াললৈ 2 লাখ টকাকৈ সাহায্য ঘোষণা কৰিছে। আনহাতে নিহতৰ ভিতৰত আছে তামিলনাডুৰ 5 গৰাকী লোক। এই করুণ ঘটনাত বিরোধী দলসমূহেও গভীর শোক প্রকাশ কৰিছে। নিউজ ডেস্ক, News18, অসম নর্থ ইষ্ট। কুৱেইটৰ মেংগাপ চহৰত ভয়ংকৰ অগ্নিকাণ্ডত 42 ভাৰতীয়ৰ করুণ মৃত্যু। অগ্নিকাণ্ডত জীৱন্তে অগ্নিদগ্ধ হৈ মৃত্যু হৈছে মুঠ 49 জন লোকৰ। নিহত ভাৰতীয়সকলৰ অধিকাংশকে চিনাক্ত কৰা হৈছে, কিন্তু কেইগৰাকী মানুহক চিনাক্ত কৰিব পৰা অৱস্থাতেই নাই। কুৱেইটৰ মেংগাপ চহৰত এটা ছয়মহলীয়া অট্টালিকাত বুধবাৰে সংঘটিত হৈছিল এই বৃহৎ অগ্নিকাণ্ড। গোটাখনে যমৰ ৰূপ ধাৰণ কৰি যেন আহিছিল অট্টালিকাটোলৈ। পুৱতি নিশা নিদ্ৰামগ্ন অৱস্থাত থকাৰ সময়তে হৈছিল অগ্নিকাণ্ড। জানিব পৰা মতে পাকঘৰৰ চিলিণ্ডাৰৰ পৰাই হৈছিল জুইৰ সূত্ৰপাত। অট্টালিকাটোত বাস কৰিছিল 160 জন বিদেশী শ্ৰমিক। 49 জনৰ মৃত্যুৰ লগতে 50 জনৰো অধিক লোক আহত হোৱা বুলি জানিব পৰা হৈছে। এই খবৰ পোৱা মাত্ৰকে মোদী চৰকাৰ একচনত নামি পৰে। বিদেশ মন্ত্ৰালয়ে তৎপৰতাৰে নিহত আৰু আহত ভাৰতীয়সকলৰ বুজ লৈ প্ৰয়োজনীয় কাৰ্য সম্পাদন কৰে। বৃহস্পতিবাৰে কুৱেইটত উপস্থিত হয় বিদেশ মন্ত্ৰালয়ৰ ৰাজ্যিক মন্ত্ৰী কে ভি সিং। সিঙে কুৱেইটৰ বিদেশ মন্ত্ৰীক সাক্ষাৎ কৰি ঘটনাৰ বুজ লয়। কে ভি সিঙে চিকিৎসালয়লৈ গৈ আহত ভাৰতীয়সকলক সাক্ষাৎ কৰি স্বাস্থ্যৰ বুজ লয়। আটাইকেইজন আহত লোক সুৰক্ষিত বুলি জনায় সিঙে। ইয়াৰ পূৰ্বে বিদেশ মন্ত্ৰী এছ জয়শংকৰে টেলিফোনযোগে কুৱেইটৰ বিদেশ মন্ত্ৰীৰ সৈতে কথা পাতি ঘটনাৰ বুজ লয়। মৃতকৰ নশ্বৰ দেহ ভাৰতলৈ প্ৰেৰণৰ বাবে যাৱতীয় ব্যৱস্থা কৰিবলৈ অনুৰোধ জনায় বিদেশ মন্ত্ৰী জয়শংকৰে। প্ৰধানমন্ত্ৰীয়ে বুধবাৰে নিশাই কুৱেইটৰ অগ্নিকাণ্ডক লৈ জৰুৰী বৈঠকৰ আয়োজন কৰে। উল্লেখযোগ্য যে নিহত 42 গৰাকী ভাৰতীয়ৰ অধিকাংশই কেৰালা ৰাজ্যৰ। জানিব পৰা মতে 24 গৰাকী মৃতক কেৰালা ৰাজ্যৰ। নিহতসকলৰ নিকট আত্মীয়লৈ কেৰালা চৰকাৰে ঘোষণা কৰিছে 5 লাখকৈ টকা। আনহাতে 2 গৰাকী ব্যৱসায়ীয়েও মৃতকৰ পৰিয়াললৈ ক্ৰমে 5 লাখ আৰু 2 লাখ টকাৰ সাহায্য ঘোষণা কৰিছে। প্ৰধানমন্ত্ৰীৰ সাহায্য পুঁজিৰ পৰাও প্ৰধানমন্ত্ৰীয়ে প্ৰতিগৰাকী মৃতকৰ পৰিয়াললৈ 2 লাখ টকাকৈ সাহায্য ঘোষণা কৰিছে। আনহাতে নিহতৰ ভিতৰত আছে তামিলনাডুৰ 5 গৰাকী লোক। এই করুণ ঘটনাত বিরোধী দলসমূহেও গভীর শোক প্রকাশ কৰিছে। নিউজ ডেস্ক, News18, অসম নর্থ ইষ্ট।